নমস্কাৰ মই পাৰিজাত নাৰ্চাৰী যোৰহাটৰ হৈ পেলাই ভাবিছোঁ যে এতিয়া যেহেতু বছৰৰ প্ৰায় শেষ হ'ব হৈছে নতুন বছৰ আহিব হৈছে বহাগ মাহ আহিব হৈছে তো গৰমৰ বতৰৰ কাৰণে আমি যিখিনি গৰম বতৰৰ ফুল বুলি আমি যিখিনি কওঁ সেইখিনি ফুলৰ পুলি আমাৰ ইতিমধ্যে ওলাইছে মই ভাবিলোঁ আপোনালোকক চিনাকি কৰি দিওঁ যাতে আপোনালোকৰ সুবিধা হয় সেইখিনি ফুল লগাবৰ কাৰণে তো ইতিমধ্যে মই ভাবিছোঁ যে যেহেতু বতৰ আহিছে আপোনালোকে বোধ কৰোঁ তাৰ তলিবিলাক ৰেডি কৰিছে সাজু কৰি চাগে লৈছে প্ৰথমতে বেডখিনি সাজু কৰি ল'ব লাগিব আৰু আগৰ যদি পুৰণা ঘাঁহ চাহখিনি আছে সেইখিনি মাৰি মেলি লৈ পেলাই আৰু কিছুদিন পচন সাৰ দি মাটিখিনি ভেটিটো অলপ ওখ কৰি লগাব লাগিব যেহেতু বাৰিষা বৰষুণ থাকে নিয়মিতভাৱে গতিকে অকণমান আপোনাৰ ভেটিটো ওখ কৰি ল'লে সুবিধা হয় আৰু গৰমৰ দিনত আটাইতকৈ বেছি পপুলাৰ মই দেখিছোঁ জিনিয়া ফুলটো আটাইতকৈ বেছি পপুলাৰ জিনিয়া যিটো ফুল তাৰ দুটা ভেৰাইটি আমাৰ হাতত আছে এটা হ'ল ওখ এটা চাপৰ চাপৰ ভেৰাইটিটো প্ৰায় এফুটৰ ভিতৰত থাকে আৰু ওখ যিটো ভেৰাইটি সেইটো প্ৰায় 2 ফুট 2.5 ফুট মান হাইট হয় এইখিনি জিনিয়া পুলি জিনিয়া ওখ জাতৰ যিটো জিনিয়া তল ভেৰাইটিৰ জিনিয়া তাৰে পুলি এইখিনি ফিংগাৰ পটত আছে তাৰপিছত বেলি ফুল আছে যিটো আমি ছানফ্লাৱাৰ বুলি কওঁ ছানফ্লাৱাৰ দুটা ভেৰাইটি আমাৰ হাতত আছে এটা হ'ল চাপৰ এটা ওখ চাপৰটো সেই 1.5 ফুটৰ ভিতৰত হয় 1 ফুট মানৰ ভিতৰত হয় আৰু ওখটো প্ৰায় 2 ফুট 2.5 ফুট বা 3 ফুট তাতকৈ বেছিও হয় কেতিয়াবা হাইট কসমছ এটা খুব পপুলাৰ ফুল গৰমকালিৰ কাৰণে সেইটো ফুলৰ পুলিও আমাৰ হাতত ৰেডি হৈছে কসমছটো দেখিবলৈ খুব ভাল আৰু যদি আপোনাৰ বাগিচাখন অকণমান ডাঙৰ তেনেহ'লে দাঁতিৰ ফালে লগালে বেছি ভাল দেখি ছানফ্লাৱাৰ ওখ জাতটো বা কসমছ এইখিনি দূৰত লগালে ভাল দেখি কাৰণ গছবিলাকৰ হাইট প্ৰায় 2 ফুট 2.5 ফুট মান ওখ হয় তাৰ বিপৰীতে গেলাৰ্ডিয়া আছে গেলাৰ্ডিয়া এটা পপুলাৰ ফুল সেইটো চাপৰ গছ হয় তাৰপিছত আছে আপোনাৰ গম্ফেৰেনা যিটো আমি আগতে বুটাম ফুলি বুলি কওঁ সেইটো এটা খুব পপুলাৰ ফুল গৰমৰ কাৰণে আৰু গৰমৰ বতৰত এই ফুলবিলাকৰ ফুলবোৰ সৰি নাযায় পাহিবোৰ সৰি নাযায় কাৰণে খুবেই পপুলাৰ তাৰপিছত লিলি আমাৰ আহি পাইছে মানে হাতত আমি পৰিছে লিলিৰ বাল্ব মানে লিলি যিটো এমাৰ লিলি বুলি কয় এমাৰ লিলিৰ কেইবাটাও ভেৰাইটি আছে বগা ৰঙা কেইবাটাও কালাৰৰ পোৱা যায় তাৰ লিলিও আমাৰ ফুটবল লিলিও পোৱা যায় সেইকেইটাৰ বাল্বো আমাৰ হাতত আহি পৰিছে বালচাম যিটো আমাৰ দুপাতি বুলি কয় সেইটো এটা খুব পপুলাৰ ফুল বিভিন্ন কালাৰত আহে দুপাতি ফুলটো বিভিন্ন কালাৰৰ কাৰণে দুপাতি ফুলটো খুব পপুলাৰ কালাৰকেইটা খুব ধুনীয়া আৰু ফুলটো দেখাত খুব সুন্দৰ কুচিয়া বুলি এটা যিটো অকল শুদ্ধ পাতৰ এটা ফুল আছে পাতৰ ফুলনি আপোনাৰ ছিজনতে লগোৱা যায় কুচিয়া বুলি পেলাই সেইটো আপোনাৰ সেউজীয়া আমাৰ খুব জোপোহা এটা ঘন এটা ঘাঁহৰ নিচিনা দেখিবলৈ উইডৰ নিচিনা সেইটো খুব পপুলাৰ সেইটো বহুতে বিচাৰে কাৰণ পুলিবিলাকৰ দাঁতিত সজাবৰ কাৰণে সেই পুলিটো সাধাৰণতে খুব বেছি ব্যৱহাৰ হয় মই ভাবোঁ আপোনাৰ বাগিচাখন ধুনীয়া কৰি ৰাখিবৰ কাৰণে এইকেইটা ফুল যথেষ্ট ইয়াৰ উপৰিও আমাৰ ৰজনীগন্ধা আহি পাইছে বা ৰজনীগন্ধা আমাৰ হাতত আছে ৰজনীগন্ধাও পাব আপুনি লিলিয়াম আহি আছে অৱশ্যে অলপমান কিছুমান আগৰ যোৱা বছৰ অলপমান আছিলে আৰু এতিয়া নতুন ষ্টক আমাৰ আহি পাব আৰু স্থায়ী যিবোৰ গছ বিশেষকৈ মচেণ্ডা বা আপোনাৰ অশোক ফুল বা আপোনাৰ ৱাইটিটি বা আপোনাৰ তগৰ বা জবা বা আপোনাৰ সেই ফুলখিনি মই লগাব ভিতৰত আটাইতকৈ ভাল সময় এইটোৱে কাৰণ বহাগ মাহটোৱে যিকোনো স্থায়ী ফুল লগাবৰ কাৰণে আটাইতকৈ ভাল সময় মই ভাবোঁ যে সেইখিনি ফুলো মই ভাবোঁ আপোনালোকে যত্ন ল'ব পাৰে সেইখিনি ফুলো খুব ভাল ৰিজাল্ট দেখুৱাব গৌৰী চৰি এতিয়া ফুলিছে কেচিয়া বাই ফ্লাৱাৰটো ফুলিছে ইতিমধ্যে আপোনালোকে গম পাইছে যে আমাৰ যিটো কাঞ্চন পুলি পাৰ হৈ গৈছে কাঞ্চনটো পুলি পাৰ হৈ গৈছে অৱশ্যে ফেব্ৰুৱাৰী মাহত জানুৱাৰী ফেব্ৰুৱাৰীৰ ভিতৰত কাঞ্চনৰ ফুল পাৰ হৈ গ'ল এতিয়া জবা বা আপোনাৰ তগৰটো একদম আহিব এপ্ৰিলত ঠিক আমাৰ তগৰ ফুলিব তগৰৰ 3টামান ভেৰাইটি থাকে এটা একেবাৰে সৰু থাকে যিটো অতি বেছি গুণটো ভাল তাৰপিছত এটা ডাঙৰ ভেৰাইটি থাকে সেইটোও গুণটো ভাল সৰুটো বেছি ভাল আমাৰ লোকেলি যিটো আমাৰ হয় সেইটো খুব ভাল এতিয়া আপোনালোকে হাচনাহানাও লগাই ল'ব পাৰে কাৰণ হাচনা এটা খুব সুগন্ধি ফুল আৰু স্থায়ী গছ যিকোনো স্থায়ী গছ আপোনালোকে যিখিনি ফুল আপুনি ভাবে যে ফুল হিচাপে লগাব লাগে মই ভাবোঁ যে সেইখিনি ফুল যোগাৰ কৰি লোৱা বা জেগাখিনি যোগাৰ কৰি লোৱা এইটোৱে আটাইতকৈ উত্তম সময় এইখিনিতে এটা খুব সাধাৰণতে এটা কথা সোধা যায় মানুহৰ প্ৰশ্ন আমি পাওঁ যে প্ৰায়ে ফুলা ফুল লাগে আমাক যে বছৰত যাতে বেছি সময় ফুলি থাকে যিটো মানুহে পূজা পাতলৰ কাৰণে ব্যৱহাৰ কৰে তো তেনেকুৱা ফুলৰ ভিতৰত এটা ফুল খুব পপুলাৰ ফুল এটা হ'ল জনপ্ৰিয় ফুল হ'ল কৰবি ফুলটো মই দেখুৱাই দিছোঁ আপোনালোকে ওচৰত আহি পেলাই চাব পাৰিব ইয়াত ফুলি আছে খুব ল' মেইনটেনেঞ্চত ফুলে একেবাৰে মেইনটেনেঞ্চ নালাগে আৰু এইটো যেনেকৈ কৰবি ফুল আপোনাৰ এই কৰবি ফুল এইবিলাক আছে পুলি আমাৰ ইয়াতে পোৱা যায় ফুলটো পূজাৰ কাৰণে ব্যৱহাৰ হয় এটা নীলকণ্ঠ আছে ফুল এইটো ফুলো খুব পপুলাৰ খুব সহজে ফুলে নীলকণ্ঠ ফুল এইবিলাক নীলা এইটো এটা খুব সহজে ফুলা ফুল গতিকে এইটো এটা ফুল আমি খুব সহজে লগাব পাৰোঁ তাৰপিছত আমাৰ চম্পা আছে চম্পা যিকেইটা ফুল সেইটো ফুলো খুব সুগন্ধি আৰু আপোনাৰ বাৰীখনৰ কাৰণে খুব সুন্দৰ হয় কাৰণ সুগন্ধি ফুল চম্পা ফুলটো এই ফুলকেইটা চম্পা আৰু এটা খুব আজি 2 বছৰমানৰ পৰা খুব এটা পপুলাৰ ফুল আমি দেখিছোঁ সেইটো হ'ল ইটালিয়ান অলিভিয়া ঠিক ফুলিব লৈছে আৰু ঠিক আৰু কিছুদিনৰ ভিতৰতে ইটালিয়ান অলিভিয়া ফুল ওলাব এইখিনি ইটালিয়ান অলিভিয়া ফুল এয়া ফুল ফুলিব লৈছে গছখিনি ধুনীয়া হৈ ওলাইছে
কলি ইতিমধ্যে তাৰ ওলাইছেই মই ভাবোঁ সেইটো এটা ফুল আপোনালোকে লগাব পাৰে বাৰীত সেইটো এটা খুব সুন্দৰ ফুল ইতিমধ্যে মই কেচিয়া বাইফ্ল'ৰা আপোনালোকক দেখুৱাই দিব খুজিছোঁ কেচিয়া বাইফ্ল'ৰা আমাৰ ফুলিবলৈ লৈছে তগৰ ইতিমধ্যে ফুলিবলৈ লৈছে তগৰ এজোপা বৰতগৰজোপা ফুলিবলৈ লৈছে আৰু ঠিক 15 দিনমানৰ ভিতৰত মই ভাবোঁ যে খুব সুন্দৰভাৱে ফুলি উঠিব বৰতগৰটো বিভিন্ন প্ৰজাতিৰ অৰ্কিড ইতিমধ্যে চকুত পৰিছে কপৌ ভাটৌ এইবিলাক আৰম্ভ হৈছে কপৌ ফুল ইতিমধ্যে আমাৰ হাতত আহি পৰিছে কপৌৰ ষ্টক আপোনালোকে ল'ব পাৰিব মই অকণমান আগতে কৰা কেচিয়া বাইফ্ল'ৰা যিটো ফুল সেইটো ফুল আপোনাৰ ইতিমধ্যে কেচিয়া বাইফ্ল'ৰা গছজোপাৰ উচ্চতা ধৰক আপোনাৰ 6 ফুট 7 ফুট তেনেকুৱা ভিতৰতে সাধাৰণতে থাকে আৰু তাতকৈ সামান্য বেছি ওখ হ'ব পাৰে কিন্তু এটা খুব পপুলাৰ ফুল আৰু দেখিবলৈ খুব ধুনীয়া ফুলটো আৰু পাতটো দেখিবলৈ আমাৰ তেতেলী গছৰ নিচিনা সৰু পাত কিন্তু গছটোৰ ফুলটো বৰ সুন্দৰ আৰু ৰ'দ ঘাই জেগাখন অতি উত্তম গছ অৰ্কিড আৰু দুটামান আমাৰ চকুত পৰিছে সেইকেইটা আমি দেখুৱাই দিওঁ এয়া বহাগৰ আগজাননীত আপুনি গম পাব যে এইখিনি ফুল যেতিয়া ফুলাৰ লগে লগে গম পাব যে বহাগ আহিবৰ হৈছে আৰু এয়া অৰ্কিডকেইটা আমাৰ চকুত পৰিছে এজোপা গছ মই আপোনালোকক ৰিকমেণ্ড কৰি থওঁ যেহেতু আপোনাৰ যদি বাৰীখন ডাঙৰ তেনেহ'লে আপুনি এই গছজোপাৰ কথা চিন্তা কৰি চাব পাৰে এইজোপা গছ হ'ল টাৰ্মেৰিয়া মেটেলিকা যিটো গছৰ বিন্যাসটো আপুনি দেখিছে পাতৰ বিন্যাসটো আপোনালোকৰ যদি বাৰীখন অকণমান ডাঙৰ তেনেহ'লে এই গছজোপা চাব পাৰে ইয়াৰ ব্যাসটো কমেও আপোনাৰ ধৰক 8 ফুটমান স্থায়ী এটা ফুল হ'ল গৌৰী চৌৰী ব্যৱসায়িক নামত গৌৰী চৌৰী বুলি কয় ফুলটো অতি সুন্দৰ দেখিবলৈ আমাৰ কৰবী ফুলৰ নিচিনা গছজোপাৰ মেইনটেনেন্সো খুব ল' আৰু গৰম বতৰত ফুলে অতি সুন্দৰ ফুল এইটো আপুনি চাব পাৰে ধতুৰা ফুলজোপা ফুলিবলৈ লৈছে এইটো এটা পাতল বেঙুনীয়া ৰঙৰ ধতুৰা ফুল অতি সুন্দৰ ফুলপাহ একেবাৰে ল' মেইনটেনেন্সৰ গছ আপুনি এইজোপা গছৰ বিষয়েও চিন্তা কৰিব পাৰে কম মেইনটেনেন্সত ফুলা গছ ইতিমধ্যে মাখিয়তীও পকিবলৈ লৈছে বহাগৰ বতৰ আহিছে গতিকে মাখিয়তী ফুলো ফুলিবলৈ লৈছে মাখিয়তীবোৰ দেখিছে এইজোপা আমাৰ দেখিবলৈ বৰ সুন্দৰ গছ আমাৰ যদিও থলুৱা গছ দেখাত অতি সুন্দৰ মই ভাবোঁ যে বহাগৰ নতুন বছৰটো আপোনালোকৰ কাৰণে ভাল দিন শুভ দিন কঢ়িয়াই আনক তাকে কৈ আজিৰ কাৰণে আমি সামৰিলোঁ ধন্যবাদ